মৰমৰ অকণিহঁত, মই আইমা পালোহি তোমালোকৰ আইমাৰ সাধুঘৰ, আৰু লগতে লৈ আহিছোঁ এটা ধুনীয়া সাধু। এসময়ৰ ভাৰতবৰ্ষৰ শ্বেহেনশ্বাহ আকবৰৰ ৰাজসভাত কেইবাজনো গুণী আৰু জ্ঞানী তোমাৰ পাৰিষদ আছিল। গুণী আৰু জ্ঞানী বেলেগ বেলেগ বিষয়ত, যেনে কিছুমান ৰাজনৈতিক বিষয়ত তোমাৰ গুণী আৰু জ্ঞানী আছিলে, কিছুমানে ভাল জ্ঞান গান গাইছিল, কিছুমান আছিল ৰজাক, মানে শ্বেহেনশ্বাহ আকবৰক এডভাইচ কৰা, তাৰমানে সময়ে সময়ে মতামত দিয়া, তেনেকুৱা পাৰিষদ আছিল। তাৰ ভিতৰত তোমাৰ বীৰবল নামৰ যিজন পাৰিষদ আছিল, সেইজন আটাইতকৈ প্ৰিয় আছিল আকবৰৰ। আকবৰৰ কিবা অসুবিধাত পৰিলে বা কিবা ধৰা প্ৰশ্ন থাকিলে সদায় তোমাৰ বীৰবলেই সুন্দৰভাৱে তাৰ উত্তৰ দিয়ে। মই তোমালোকক আগতে কাৰ কথা কৈছিলোঁ, কৃষ্ণনগৰৰ ৰজা কৃষ্ণচন্দ্ৰৰ পাৰিষদ তোমাৰ গোপাল ভাণ্ডৰ কথা কৈছিলোঁ, নহয়নে? ঠিক তেনেকৈ বীৰবলো এজন বিখ্যাত পাৰিষদ আছিল। সময়ে সময়ে তোমাৰ আকবৰে ধেমালিতেও কিন্তু কেতিয়াবা বীৰবলৰ পৰা কিছুমান উত্তৰ বিচাৰে, অদ্ভুত ধৰণৰ প্ৰশ্ন সুধি। আৰু বীৰবলো ইমান বুদ্ধিয়ক আছিল আৰু উপস্থিত বুদ্ধিৰ ভাণ্ডাৰ আছিল, তেওঁ সদায়েই তোমাৰ ৰজাৰ, তাৰমানে শ্বেহেনশ্বাহ আকবৰৰ প্ৰত্যেকটো প্ৰশ্নৰে উত্তৰ বৰ ধুনীয়াকৈ দিয়ে আৰু কেতিয়াবা খুব ধেমেলীয়াকৈ দিয়ে, আৰু তাতে আকবৰে বিৰাট ৰস পায়। এদিন কি হ'ল শুনা, আকবৰ আৰু তোমাৰ বীৰবল ঘোঁৰাত উঠি এনেই অলপমান ফুৰিবলৈ গৈ আছিলে। গৈ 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 এটা নিজৰাৰ পাৰ পালেগৈ আৰু তাতে দুয়ো ঘোঁৰাৰ পৰা নামিলে। এই ঘোঁৰাৰ লেকামডাল টানি থাকোঁতে তোমাৰ আকবৰৰ হাতত এই ৰছীডালৰ দাগ পৰিলে। তেওঁ হাতখন মেলি পেলাই তোমাৰ বীৰবলক সুধিলে, এই চাম বীৰবল, চোৱাচোন চোৱা, মোৰ গোটেই হাতখনত এনেকুৱা দাগ পৰি গ'ল, বৰ কষ্ট পাইছোঁ। কৈছে, হয় মহাৰাজ, তেনেকৈ ইমান দূৰ ধৰি আহিলে লেগামডাল, দুখ পায়ে, মোৰো হৈছে। অলপ পিছতে কিবা এটা ভাবি পেলাই তোমাৰ বীৰবলক আকবৰে সুধিলে, বাৰু বীৰবল, আজি তুমি মোক এটা প্ৰশ্নৰ উত্তৰ কোৱাচোন, যদি পাৰা। মোৰ কিয় এই তলুৱাত নোম নগজে, মোৰ শৰীৰৰ প্ৰত্যেকটো জেগাতে নোম আছে, কিন্তু মোৰ কিয় এই হাতৰ তলুৱাত নোম নগজে? বীৰবলে অলপমান দেৰি চিন্তা কৰি ক'লে, মহাৰাজ, আপুনি যে ইমান উপহাৰবিলাক ৰাতিয়ে দিনে সকলোকে দি থাকে, প্ৰত্যেকটো উপহাৰ এনেকৈ ধৰি পেলাই দিওঁতে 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 ঘহনি খাই খাই এইয়া নোমবিলাক নগজাই হ'ল, নোম সৰি শেষ হ'ল আৰু নোমো নগজা হ'ল। অঁ হয় নেকি, আকবৰে ক'লে, ঠিক আছে, তেনেহ'লে তোমাৰ হাতকেইখনৰ তলুৱাটো দেখোন নোম নাই। কিয় নাই? মই বাৰু উপহাৰ দিওঁতে দিওঁতে মোৰ হাতৰ তলুৱাৰ নোম সৰি শেষ হ'ল, এতিয়া তোমাৰ হাতৰ তলুৱাত কিয় নোম নাই? তেতিয়া বীৰবলে কি ক'লে জানা, মহাৰাজ, আপুনি মোক সদায় ৰাতিপুৱা গধূলি দিন ৰাতি মাহ প্ৰতিদিনে আপুনি মোক ইমান উপহাৰ দিয়ে, মই সেই উপহাৰবিলাক গ্ৰহণ কৰোঁতে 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 ঘহনি খাই খাই উপহাৰবিলাকত মোৰ হাতৰ তলুৱাটো নোম নগজা হ'ল। আমাৰ আকবৰৰ হাঁহি উঠি গ'ল, তথাপিতো খুব গহীনত ক'লে, হয় নেকি, তেনেহ'লে মোৰ পাৰিষদবৰ্গৰতো হাতৰ তলুৱাত নোম নাই, কিয় নাই তেওঁলোকৰ নোম? তোমাক বাৰু মই উপহাৰ দিওঁতে দিওঁতে মোৰ হাতৰ তলুৱাত নাই, তুমি উপহাৰবিলাক গ্ৰহণ কৰোঁতে কৰোঁতে তোমাৰ হাতৰ তলুৱাৰ নোম নাইকিয়া হ'ল, বাকীবিলাকৰ কিয় নাই? চোৱা, বীৰবল কিমান বুদ্ধিয়ক আছিলে আৰু উপস্থিত বুদ্ধি আছিলে। তেওঁ তেতিয়া ক'লে, মহাৰাজ, আপুনি মোকেইটো সদায় হেৰি দি থাকে, উপহাৰবিলাক দি থাকে, সেই বাকীবিলাক পাৰিষদকতো আপুনি নিদিয়ে উপহাৰ,
তেওঁলোকৰ খুব খং উঠে জানে মোৰ ওপৰত, খঙতেতো মোক একো কৰিব নোৱাৰে, হাতকেইখন ৰগৰি ৰগৰি একদম খঙতে এনেকৈ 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 থাকোঁতে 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 গোটেই নোম সোপা সৰি আৰু নোম নগজা হ'ল। বীৰবলৰ কথা শুনি আকবৰে হা হা হাকে হাঁহিলে আৰু বীৰবলক খাবটি ধৰি ক'লে, সঁচাকৈ বীৰবল, তোমাৰ নিচিনা উপস্থিত বুদ্ধি থকা মোৰ আৰু কোনো পাৰিষদেই নাই, আহা আমি দুয়ো আনন্দ মনেৰে ঘৰলৈ উভতি যাওঁ। কেনে পালা বীৰবল আৰু আকবৰৰ সাধুটো শুনি? মই আৰু কিছুমান লৈ আহিম দেই, বীৰবলৰ ধুনু ধুনু সাধু, বীৰবল আৰু আকবৰৰ সাধু। আজিৰ বাবে বাই বাই, বাই বাই, কুশলে থাকা সকলোবিলাক দেই।